Good afternoon. I'm Meghna Chaudhary. I'm going to teach sociology, and today's topic is Karl Marx. I have chosen this topic because Karl Marx was one of the founding fathers of sociology, and for this reason, তেওঁ classical thinker বুলি কোৱা হয়। তেওঁৰ কিছুমান কনচেপ্টছ আছে আমি পঢ়িম, যেনেকৈ মোড অফ প্ৰডাকশ্যন, লেবাৰ, এলিয়েনেশ্যন, ক্লাছ কনফ্লিক্ট এণ্ড কেপিটেলিজম। দিছ আৰ ওৱান অফ ইজ ভেৰি ইম্পৰ্টেণ্ট টপিকছ এণ্ড এভৰি টপিক এভৰি এৰিয়া ৰিলেটেড টু দিছ টপিকছ আৰ অলৱেজ ৰিলেটেড টু কাৰ্ল মাৰ্কছ। So the introduction to Karl Marx. Karl Marx was a German philosopher. Most importantly, he was a critic of political economy and revolutionist. One of the founding fathers of sociology. And he was a classical thinker. He was a conflict school of thought. He gave the conflict theory. Conflict theory is when society is in perpetual situation of revolt or conflict due to limited resources or unequal distribution of resources. Hekarne society to deviance phaleo jae, enemy hoy eta society, because resources bur bhalke distribute no hoy, aro he distribution no hua karone classes, junbur classes ase, upper class, lower class, middle class, heburar majot conflict hua start hoy. So the first topic is mode of production. Yate sob manhue mode of production or sob manhu ekeloge ahe to produce goods for their own survival in the society, but hetu to bahut discrimination hoy, tate classes and masses thake jot unequality prevail kore. আৰু মাৰ্ক্সে ছটা ষ্টেজ দিছিলে, ছিক্স ষ্টেজেছ অৰ ছিক্স টাইপছ অফ ছ'চাইটি দিছিলে ইন মোডছ অফ প্ৰডাকশ্যন। ফাৰ্ষ্ট প্ৰিমিটিভ কমিউনিজম, ছেকেণ্ড এনচিয়েণ্ট শ্লেভাৰী অৰ শ্লেভাৰী বুলিও কোৱা হয়, ফিউডেলিষ্টিক মোড অফ প্ৰডাকশ্যন, কেপিটেলিষ্ট, এই চাৰিটা। আমি এতিয়া কেপিটেলিষ্টত আছোঁ, এই ফাৰ্ষ্ট তিনিটা আমি অলৰেডি পাৰ কৰি আহিছোঁ। এণ্ড ফৰ দ্য ফিউচাৰিষ্টিক মোড অফ প্ৰডাকশ্যনছ উইল বি ছ'চিয়েলিষ্ট মোড অফ প্ৰডাকশ্যন এণ্ড এডভান্স কমিউনিজম। চ' মই ডিটেইলত কম এতিয়া গোটেইকেইটা ষ্টেজেছ। প্ৰিমিটিভ কমিউনিজিমত হয়, ইয়াতে ক্লাছ নাথাকে, সেইকাৰণে কনফ্লিক্টো নাথাকে, আৰু মোষ্ট ইম্পৰ্টেণ্টলি ইয়াতে ইকুৱেল ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ থাকে, বিকজ পপুলেশ্যন কম হয়, আৰু তাতে একো ক্লাছ ডিফাৰেঞ্চেছ নাথাকে, বিকজ তাতে ক্লাছ এতিয়ালৈকে ফৰ্মেশ্যন হোৱাই নাই, আৰু তাৰে চবতে আৰু চব মানুহে ইন কোঅপাৰেশ্যন কাম কৰে ফৰ দেৰ ছাৰ্ভাইভেল এণ্ড অলছ' ডেভেলপমেণ্ট অফ দ্য ছ'চাইটি। বাট উইথ দ্য এভেণ্ট অফ এডভান্সমেণ্ট ইন টেকন'লজি, নতুন নতুন টুলস তেতিয়া মানুহে ডিস্কভাৰ কৰা হ'ল, ইনভেণ্ট কৰা হ'ল, সেইটো কাৰণে লাহে লাহে যোনটো সিহঁতৰ কোঅপাৰেশ্যন আছিলে, য'ত সিহঁতৰ কনফ্লিক্ট নাথাকা হৈছিলে, লাহে লাহে তাহাঁতে ক্লাছেছ ক্ৰিয়েশ্যন কৰা ষ্টাৰ্ট হ'ল। তো সেইকাৰণে তেতিয়াৰ পৰা যেতিয়াৰ পৰা প্ৰিমিটিভত ক্লাছেছ অহা হ'ল, তেতিয়া ছেকেণ্ড ষ্টেজটোত আহিলে শ্লেভাৰী ষ্টেজত। শ্লেভাৰী ষ্টেজত আছিলে দুটা ক্লাছেছ, এটা আছিলে তোমাৰ শ্লেভাৰী অ'নাৰ্ছ আৰু শ্লেভাৰী বাকীবোৰ আছিলে শ্লেভছ, এণ্ড মষ্টলি প্ৰিভেইল কৰিছিলে আমেৰিকাত, ইউ এছ এত, আৰু বহুত কনফ্লিক্ট হৈছিলে বিকজ শ্লেভ অ'নাৰ্ছবোৰে শ্লেভছবোৰক বহুত বেয়াকৈ ৰাখিছিলে, তাহাঁতৰ ৱৰ্কিং কণ্ডিশ্যনছ বহুত পুৱৰ আছিলে, তাহাঁতৰ ৱেজেছ বহুত মিনিমাল আছিলে, এণ্ড তাহাঁতৰ হিউমেন পটেনচিয়েল অফ ৱৰ্কিং ৱাজ ৰিডিউচ টু মেচিনছ, সিহঁতে মেচিনৰ নিচিনা কাম কৰিব লগা হৈছিলে, তাহাঁতৰ আউটছাইড ৱৰ্ল্ডৰ লগত একো কণ্টেক্ট নাছিলে, আৰু সিহঁতে বহুত মানে সিহঁতক মানে যি কৰিব মন আছিলে চব সিহঁতে কৰিব নোৱাৰিছিলে, আৰু মানে সিহঁতে নিজৰ বেনিফিটৰ কাৰণে একো ভাবিবই নোৱাৰিছিলে, কাৰণ শ্লেভ অ'নাৰ্ছহঁতে নিজৰ যি বেনিফিট হয় সেইমতে সিহঁতক কাম কৰাইছিলে। তাৰপিছত আহিলে ফিউডেলিজম, তাৰপিছত যেতিয়া শ্লেভাৰী এণ্ড হ'ল তেতিয়া ফিউডেলিজম আহিলে।
ফিউডেলিজম মত দুটা ক্লাসেস আছিল, এটা পেজেন্টস আছিল লোয়ার ক্লাস আর এটা আপার ক্লাস ল্যান্ডলর্ডস। সো ল্যান্ডলর্ডসতে জব অপরচুনিটিজ দিছিল পেজেন্টসবোৰক। সো পেজেন্টসতে পেজেন্ট ক্লাছটোৱে লেণ্ডলৰ্ডছৰ আণ্ডাৰত কাম কৰিছিলে, ছেইম এজ স্লেভাৰী। ইয়াতেও দে ডিড নট হেড এনি বেনিফিট, দে ইউজ টু ৱৰ্ক ফৰ দ্য বেনিফিট অফ দ্য আপাৰ ক্লাছ, দেয়াৰ লেণ্ড অ'নাৰ্ছ। এণ্ড দ্য প্ৰেজেণ্ট, আমি প্ৰেজেণ্টত আছোঁ এতিয়া কেপিটেলিজিমত, দ্য প্ৰেজেণ্ট ষ্টেজ ইজ কেপিটেলিজিম। হিয়াৰ একৰ্ডিং টু মাৰ্কছ দেৰ আৰ টু ক্লাছেছ, বৰ্জোৱাজিজ এণ্ড প্ৰলেটেৰিয়েট। প্ৰলেটেৰিয়েটক ৱৰ্কিং ক্লাছ বুলিও কোৱা হয়। ইয়াতে কেপিটেলিজিমত মেইন ইকনমিক চিষ্টেম কেপিটেলটোৱে চেণ্ট্ৰেল পইণ্ট অফ ডিস্ক্ৰিমিনেশ্যন হয় ইয়াতে, বিকজ ডিচ আনইকুৱেলি ডিভাইড কৰা হৈছে গোটেই ৰিচোৰ্চেছবোৰ ইয়াতে। আৰু বৰ্জোৱাজিজে বহুত এক্সপ্লয়ট কৰে প্ৰলেটেৰিয়েটক, স্পেচিয়েলি চাৰপ্লাছ ভেলিউ বুলি এটা কোৱা হৈছে, যোনটো মই পিছত এক্সপ্লেইন কৰিম এলিয়েনেশ্যনত। তো সিহঁতৰ একো এয়া নাথাকে, প্ৰলেটেৰিয়েটছৰ একো মানে বেনিফিটছ নাথাকে ইয়াতে। সিহঁতৰ নিজৰ আইডিয়া মতেও সিহঁতে নিজৰ ইন'ভেশ্যনছো শ্ব' কৰিব নোৱাৰে। সিহঁতে কাম কৰে ইন একৰ্ডিংছ এণ্ড উইচেছ অফ দ্য বৰ্জোৱাজিজ। দেন দ্য ফ'ৰ্থ, যোনটো ফিউচাৰত হ'ব এই দুটা, ছ'চিয়েলিজম এণ্ড কমিউনিজম। ছ'চিয়েলিজমত ইয়াতে প'লিটেৰিয়েটছতে ক্লাছ কনচিয়াছনেছ গেইন কৰে, কেপিটেলিজিমত তাহাঁতে ফল্ছ কনচিয়াছনেছত আছিলে। বাট যেতিয়া সিহঁতে ছ'চিয়েলিজমত আহে ইয়াতে ক্লাছ কনচিয়াছ গেইন কৰে, তেতিয়া প'লিটেৰিয়েটছবোৰে ৰিভল্ট কৰা ষ্টাৰ্ট হয়, আৰু তাতে ডিক্টেটৰশ্বিপ অফ প'লিটেৰিয়েট বুলি কয়, য'ত প'লিটেৰিয়েটহঁতে গোটেই মিনছ অফ প্ৰডাকশ্যনক অ'ন কৰে আৰু সিহঁতে নিজৰ বেনিফিটৰ কাৰণে কাম কৰে। ইয়াতো কনফ্লিক্ট হয়। লাষ্ট যোনটো কমিউনিজম হয়, কমিউনিজম ষ্টেজ হয়, ইয়াতে ছেইম লাইক প্ৰিমিটিভ কমিউনিজম, ইয়াতে একো ক্লাছ নাথাকে আৰু কনফ্লিক্টো নহয়। সেইকাৰণে ক্লাছ নাথাকে বিকজ প'লিটেৰিয়েটছতে আল্টিমেটলি গিভ আপ কৰে, যে সিহঁতে ৰিজলভ কৰিব খোজে দ্য ক্লাছ ডিফাৰেঞ্চেছ। চ' সিহঁতে যি অ'নাৰশ্বিপত আছিলে ছ'চিয়েলিজিমত, সেইখিনিও সিহঁতে বাদ দি পেলাই ক'পাৰেট ছ'চাইটি ডেভেলপ কৰিব ট্ৰাই কৰে, য'ত ইকুইভেলেণ্ট ৰিচোৰ্চেছ থাকে, ইকুৱেল মিনছ অফ প্ৰডাকশ্যন, চবেই বেনিফিটছ পায়, চবৰে আপলিফ্টমেণ্ট হয় এজ এ ছ'চাইটি এজ এ হোল, আৰু সিহঁতে ইণ্ডিভিজুৱেলি থিংক নকৰে ফৰ দেয়াৰ অ'ন ডেভেলপমেণ্ট। এতিয়া লেবাৰ ইজ ইম্পৰ্টেণ্ট টু কাৰ্ল মাৰ্কছ, বিকজ লেবাৰে হয় যোনে লেবাৰক কেপিটেলিজিমৰ কাৰণে লেবাৰ ক্ৰিয়েট হৈছে, আৰু লেবাৰ এটা ছ'চিয়েল এক্টিভিটি হয়, বিকজ অফ লেবাৰ দেৰ ইজ ডেভেলপমেণ্ট ইন দ্য ছ'চাইটি। এইটো অকল ইণ্ডিভিজুৱেল ট্ৰান্সফৰ্ম নকৰে, ছ'চাইটি এজ এ হোল ট্ৰান্সফৰ্ম কৰে। আৰু ইট ডিষ্টিংগুইচেছ হিউমেন ফ্ৰম এনিমেলছ, মানে হিউমেনছ আৰু এনিমেলছৰ যোনটো ৱৰ্কিং পটেনচিয়েল হয় সেইটো ডিষ্টিংগুইছ কৰে। হিউমেনছ আৰ মোৰ চুপিৰিয়ৰ দেন এনিমেল, বিকজ উই কেন ক্ৰিয়েট চামথিং ইন লাইক সামথিং এক্সটাৰ্নেল ফ্ৰম আৰ অ'ন থটছ, আৰু সেইটোক অবজেক্টিফিকেশ্যন বুলি কয়। যেতিয়া আমাৰ এটা পাৰ্পাছ থাকে কিবা বনাবলৈ, চাপ'জ আমাক ফেন লাগে বিকজ গৰম হয়, সেইকাৰণে আমাক ফেন লাগে, কাৰণে আমি ফেন বনাওঁ, আমাৰ এটা পাৰ্পাছ আছে, সেইটোক অবজেক্টিফিকেশ্যন কয়। আৰু আৱাৰ স্পিচিছ মানে দেট উই আৰ ডিষ্টিংগুইছড ফ্ৰম এনিমেলছ, সেইটো একে হয় এই দুটা। তাৰপিছত লেবাৰে ফাৰ্ষ্টতেতো আমাৰ ছ'চাইটিক এজ এ হোল ট্ৰান্সফৰ্ম কৰে, লেবাৰে আমাৰ ছেল্ফ কনচিয়াছনেছো ষ্টাৰ্ট কৰায়, আমাৰ হিউমেন নীডছ ট্ৰান্সফৰ্ম কৰায়, তাৰপিছত কনচিয়াছনেছ ট্ৰান্সফৰ্ম কৰায়। ইন এ চেন্স প'লিটেৰিয়েটছতে ক্লাছ কনচিয়াছনেছ পোৱা ষ্টাৰ্ট কৰে, বিকজ সিহঁতে গম পায় যে সিহঁতে এক্সপ্লয়ড হৈ আছিলে। আগতে সিহঁতে ফল্ছ কনচিয়াছনেছত আছিলে, ভাবিছিলে কি সিহঁতৰো ভাল হ'ব। লাহে লাহে যেতিয়া সিহঁতে নিজৰ অপাৰেশ্যন হোৱা গম পালে, বুজি পালে, তেতিয়াৰ পৰা ক্লাছ কনচিয়াছনেছ হোৱা ষ্টাৰ্ট হ'ল। তাৰপিছত মোষ্ট ইম্পৰ্টেণ্ট টপিক ইন মাৰ্কছ হোল থিয়ৰিজ ইজ এলিয়েনেশ্যন, আৰু এলিয়েনেশ্যন ষ্টাৰ্ট হয় বিকজ অফ কেপিটেলিজম। ইয়াতে একো অবজেক্টিফিকেশ্যন নাথাকে, ইয়াতে ৱৰ্কাৰ্ছৰ একো পাৰ্পাছ নাথাকে কাম কৰিবলৈ, সিহঁতে কৰে বিকজ দে হেভ টু বেনিফিট দ্য কেপিটেলিষ্ট ছ'চাইটি, আৰু সিহঁতে নকৰিলে দে আৰ ফ'ৰ্চ টু ৱৰ্ক।
and they work accordance to the capitalist mane capitalist hote capitalist hote ji koy hote heneke kaam korbo lagibo hotor eku innovations dibonar eku ideas dibonar aru hotor working conditions so bahut minimum hoy hotor working conditions bahut beya hoy aru jiman wage pay korisle workers hotok himan jeneke working condition kaam korisle hetu logo compare hoy wage bahut kom asile aru कार्ल मार्क्से कैसे जो चार कम्पोनेंट्स आसे एलियेनेशन जो कारण वर्कर्स एलियेनेटेड फील करे फर्स्ट प्रोडक्टिव एक्टिविटी मैं जैसे आगते कलो सीते एक आइडियाज दी नारे सीतर एक पर्पज ना एट बस्तु बनवा सीते बना बिकज कैपिटलिस्टे खुजी सीतक बनबल लाइक दे कान्ट वर्क एकॉर्डिंग टू देर विशेस तहते ब्रेको लब नारे सब मानने टाइम थके इन टाइम इन टाइम कम लगे देन प्रडक्ट सीती जी प्रडक्ट बना सर एक एजेंसि नाथा एक ओनरशिप नाथा कारण सीते जी प्रडक्ट बना आल्टिमेटली कैपिटलिस्ट लगे जी प्रडक्ट बना सीतक लगे दे हेव टू पे डबल टू गेट देर द प्रडक्ट दे हेव मेड बै देर ओन हेन्डस एंड फेलो वर्कार्स इते मीन कर वर्कार्सबूरे अमंगस्ट इच अदर दे कुडन्ट इंटरेक्ट वी नॉर्मली वी वांट आवर वर्क प्लेस टू बी वेरी इंटरेक्टिव टू बी वेरी फन बट ताते तेनेका नासिले ताते बहुत स्क्रिप्टेड आसिले सब बस्तु केतिया हिते कथा पातिबो केतिया हिते कथा ना पातिबो आरु कम्पिटिशन आसिले सो ताते कोनो कोऑपरेशनत काम करबोइ नोवारिसिले बिकज कम्पिटिशन आसिले दे हैव टू कम्पीट विथ एवरी वर्कार्स एवरी फेलो वर्कार्स हेकारणे ताते बहुत एलियेनेटेड फील करिसिले देन ह्यूमन पोटेंशियल इज तहतर जो पोटेंशियल आसे काम करा सीतर इमान एक्सट्रा प्रेसर दीसर काम भल्के एफिशिएंटली बिकॉज़ ऑफ़ द एक्सट्रा प्रेसर प्लस सीतर जो काम है सीतर एनिमल्स कम्पेयर करा सॉरी मशीन्स कम्पेयर करा इफ मशीन से मारे दे वर्कार्स क्या नार ह्यूमन बींगसे तो सीतको हेनेक मशीन्स निचना काम दिले देन कैपिटलिज्म एंड क्लास कन्फ्लिक्ट कैपिटलिज्म कारण क्लास कन्फ्लिक्ट मोस्टलि है यू एट कैपिटलिज्म मोड अफ प्रडक्शन और इकोनमिक एक्टिविटी ना सिस्टम अफ पारो है जो कैप जो टप अफ द हायरार्की अफ द क्लास आसे एकदम ऊपर तहतर पावर थके एंड एजेंसी थके टू रूल द सबऑर्डिनेट क्लासेस क्या सिस्टम्स अफ पावर और जी कैपिटलिज्म जी कमोडिटी बनाए ताते आहे फेटिशिज्म अफ कमोडिटी मानने कैपिटलिस्ट बहुत अबसेस्ड हो जाए तहतक ये कमोडिटी लगे सो दे फोर्स द वर्कर्स टू वर्क सो माच डेट तहतर अबसेशन टू पूरा करे और मार्क्से कैसे जैसे मैं आगर सेकेंड स्लाइड कैसी दूटा क्लास दिले पॉलिटेरियट वर्कर क्लास एंड बोर्जुआजीज कैपिटलिस्ट क्लास सो दूटा क्लास आज ए क्लास दूटार मजते बहुत कन्फ्लिक्ट बिकज दे वेर द डमिनेंट क्लास एंड दे वेर द सबऑर्डिनेट क्लास और पॉलिटेरियट्स बहुत एक्सप्लॉइट करा सतक वेज निदि वर्किंग कंडिशन्स बहुत बेहद आसे और क्लास कन्फ्लिक्ट क्लास कन्फ्लिक्ट मार्क्से कैसे जैसे ह्यूमन बींगस थकबा सोसाइटी तैयार कन्सियास हम अबाउट देर स्टेटस इन अ क्लास कन्फ्लिक्ट कन्फ्लिक्ट इनहेरेंट बस्तु है सोसाइटी जो कोनेओ बाद दिबो नोवारे हेतु थाकिबो नो मैटर हाउ माच वी ट्राई टू अवॉइड कन्फ्लिक्ट इट विल बी अलवेज देर इन साम वे और दि अदर और जेतिया मैं जैसे कल मानु कन्सियास हम क्लास एक्जिस्ट और क्लास एक्जिस्ट कर कन्फ्लिक्ट आल्टिमेटली थाकिबोए सो फर्स्टते थे क्लास इन इट्सेल्फ मानने हल
ক্লাছ ইন ইটছেল্ফ মানে তাহাঁতে ফল্স কনচিয়াছত থাকে, সিহঁতে একো বুজি নাপায় সিহঁতৰ লগত হৈ কি আছে, সিহঁতে কাম কৰি যাই থাকে ভাবে কি সিহঁতৰো ভাল হ'ব বাট সিহঁতৰ একো নহয়, তেতিয়া সিহঁতৰ ক্লাছ কনচিয়াছনেছ বিল্ড আপ হয় যে অ' আমাক এক্সপ্লয়ট কৰি আছে সিহঁতে, চ' উই হেভ টু ৰিভল্ট, তেতিয়া সিহঁতে ৰিভল্ট কৰে আৰু ৰিভল্ট কৰাৰ পিছত হয় ক্লাছ ফৰ ইটছেল্ফ, মানে সিহঁতে নিজৰ কাৰণে এতিয়া কৰিব টু বেনিফিট দেয়াৰ অ'ন ক্লাছ, সিহঁতে কেপিটেলিষ্টৰ কথা নাভাবে, নিজৰ কথা ভাবিব টু ডেভেলপ দেয়াৰ অ'ন ষ্টেটাছ ইন দ্য ছ'চাইটি, তেতিয়া প্ৰলিটেৰাইজেশ্যন হয় বিকজ নাম্বাৰ অফ প্ৰলিটেৰিয়েটছ একেলগে জইন কৰে এণ্ড ইনক্ৰিজ হয় ইন দ্য নাম্বাৰ অফ প্ৰলিটেৰিয়েট ক্লাছ, তেতিয়া সিহঁতে একেলগে ৰিভল্ভ কৰে, সেইটো প্ৰলিটেৰাইজেশ্যন বুলি কয়। আৰু আল্টিমেটলি ইমান ক্ৰিটিক কৰাৰ পিছত কেপিটেলিজিমক মাৰ্ক্সে ক'লে যে এইটো এটা ডমিনেণ্ট নেচাৰ হয়, এক্সপ্লয়টেশ্যন হয়, এলিনেশ্যন হয়, ডিচ ইকুইলিব্ৰিয়াম অফ ৰিচোৰ্চেছ হয়, হ'লেও মাৰ্ক্সে কয় যে কেপিটেলিজম ইজ প্ৰাইমেৰিলি আ গুড থিং ইন আ ছ'চাইটি বিকজ কেপিটেলিজিমৰ কাৰণে টেকন'লজি ডেভেলপমেণ্ট হৈছে, নিউ জব অপৰচুনিটিজ আহিছে অফ ফ্ৰীডম, লাইক পিপল আৰ ফ্ৰী টু ডু হোৱাট এভাৰ দে ৱান্ট টু ডু নাও, ক্লাছ কনচিয়াছনেছ আহিছে, দে কেন অবজেক্ট ইফ দে আৰ এক্সপ্লয়টেড অৰ ডিছক্ৰিমিনেটেড, আৰু আগতে ট্ৰেডিশ্যনেল ছ'চাইটিজ আছিলে, প্ৰি ইণ্ডাষ্ট্ৰিয়েল ছ'চাইটিজ আছিলে য'ত ডেভেলপমেণ্ট নাছিলে, টেকন'লজি নাছিলে, সেইবোৰ এতিয়া আহিছে, ইকনমিক ছিষ্টেম ডেভেলপ হৈছে, কাণ্ট্ৰি ডেভেলপ কৰিছে এজ এ হ'ল, ইয়া থেংক ইউ।